জান্স লাইফষ্টাইলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আপোনালোক চাগে ভালে আছে নহয়নে? বাৰু ময়ো ভালে আছোঁ। আজি ভাবিলোঁ বেলেগ কিবা এটা আপোনালোকক দেখাওঁ বুলি। আজি মই ভাবিছোঁ এই মোৰ নেমুজোপা দেখিছে, এয়া লাগিও আছে ফুলিও আছে। এই নেমুজোপানো এই ছাদত কেনেকৈ লাগিছে, মই কি কি সাৰ ব্যৱহাৰ কৰোঁ, কি স্প্ৰে মাৰোঁ, আজি আপোনালোকৰ ওচৰত মই দেখাম বুলি ভাবিছোঁ। এই নেমুজোপা আপোনালোকৰ চাওকচোন, এয়া দেখিছে, এয়া লাগি আছে। সৰু এটা বাকেটত মই দি থৈছোঁ এয়া। সেইকাৰণে মই আজি ভাবিলোঁ এই ভিডিঅ'টো মই কৰোঁ আৰু আপোনালোকক দেখাওঁ যে নেমু কেনেকৈ ছাদতে বাৰমাহ লগাই ৰাখিব পাৰে। সেইকাৰণে মই আজি এই ভিডিঅ'টো বনালোঁ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। মাটিত এজোপা নেমু লগালে নেমুজোপাই মাটিৰপৰা সাৰ পানী সকলো ল'ব পাৰে, কিন্তু ছাদত যদি এটা বাকেটত নাইবা গামলাত আপোনালোকে নেমু এজোপা লগাই তাকতো সাৰ পানী দিবই লাগিব, নহ'লেনো ক'ৰপৰা পাব, নহয়নে বাৰু? সেইকাৰণে মই নেমুজোপাত কি কিনো দিওঁ আজি আপোনালোকক দেখাব ধৰিছোঁ। নেমু মই কেঁচুসাৰটো দিওঁৱেই আৰু লগতে গোবৰ। তাৰপিছত এইখিনি চিনি পাইছেনে, এইখিনি হৈছে খলিহৈ। খলিহৈ মই দুমাহৰ মূৰে মূৰে আপোনাৰ তিয়াই পেলাই, যে মই এদিন এটা ভিডিঅ'ত দেখাইছিলোঁ, মই তেনেকৈ দি থাকোঁ। আৰু এয়া হ'ল ডি এ পি। ডি এ পি মই অলপ অলপ দুই তিনিমাহৰ মূৰে মূৰে অলপ অলপ দিওঁ। আৰু এয়া হৈছে এন পি কে 2020। এন পি কে 2020টো মই এই জিঞ্জিৰিটোতে ল'ম, এক লিটাৰ পানীত এক চামুচ দি পেলাই মই স্প্ৰে কৰিম, অলপ স্প্ৰে কৰিম আৰু তলটোত মই জিঞ্জিৰিয়ে দিম। এতিয়া বলকচোন এইখিনি মই দি লওঁ। প্ৰথমতে এই এন পি কেখিনি এই জিঞ্জিৰিটোত মই মিলাই লওঁ। মই এক লিটাৰ পানী লৈছোঁ, অলপ সময় মই এনেকৈ থৈ দিওঁ। তাৰপিছত এইখিনি এতিয়া মই কেনেকৈ দিওঁ এতিয়া দেখাওঁ বলক। এটা বাল্টিঙতে মই গোবৰ সাৰ, কেঁচুসাৰ আৰু ডি এ পিখিনি মিক্স কৰি ল'লোঁ। এইখিনি মই নেমু গুৰিত দি লওঁ। খলিহৈখিনিতো মই এনেকৈ নিদিওঁ। মই এটা ভিডিঅ'ত আপোনালোকক দেখাইছিলোঁ দুই তিনিদিন থৈ পেলাই মই কেনেকৈ দিওঁ, মই তেনেকৈয়ে দিম। এয়া মই আজি আপোনালোকক দেখাবৰ কাৰণেহে খলিহৈখিনি দেখাইছোঁ। অলপ অলপ দি দিব লাগিব। এতিয়া মই এন পি কে অলপ এই স্প্ৰেটোত ভৰাই ললোঁ। এতিয়া মই এই গোটেই ডাল ফুলখিনিত মই স্প্ৰে মাৰিম। এতিয়াতো পাত আৰু ডালত দিলোঁ, এতিয়াতো গুড়িটোত পাব লাগিব। সেইকাৰণে জিঞ্জিৰিটোত যিমানখিনি আছে মই গুড়িটোত দি লওঁ। এনেকৈ গুড়িটোত লাহে লাহে দি দিব লাগিব। মই এতিয়া নেমুজোপাৰ গুড়িটো এন পি কে দিলোঁ আৰু পাত আৰু ডালতো অলপ স্প্ৰে মাৰি দিলোঁ, আৰু সাৰটোতো দিলোঁৱেই, আপোনালোকে দেখিলেই। মোৰ হিচাপত মই সদায় এনেকৈয়ে মই নেমুজোপা যত্ন লৈ আহিছোঁ। আপোনালোকে মোৰ দৰে দি চাবচোন, আপোনালোকে সুফল পাব। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিল তেনেহ'লে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।